হাই গাইজ, স্বাগতম জানাইছোঁ আমাৰ নতুন এটা ব্লকলৈ আপোনালোকক। আমি এইকেইদিন ক'লৈ কিও যাব পৰা নাই যিহেতু আমাৰ লগৰ মেইন মেইন মানুহজন তেওঁৰ বিশেষ এটা অসুবিধাৰ বাবে আমি দূৰ দূৰণিলৈ আপোনালোকৰ ভিডিঅ'বোৰ আনি আপোনালোকক দেখুৱাব পৰা নাই। সেয়ে আমি গাঁৱৰে পৰিৱেশবোৰ আপোনালোকক দেখুৱাই আছোঁ। আৰু মোৰ লগত আছে এয়া আজি হীৰক। হাই। আৰু এতিয়া বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বলক বলক। হে গাইজ, এইটো কি কোনোবাই জানে নেকি কিহৰ? এইটো কোনোবাই জানে যদি কমেণ্ট কৰি আমাক জনাব। তো গাইজ বলক এতিয়া ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তাক যাবা দি কিনে আকলা আকলাই বহিছোঁ ৰ তাতে। হে গাইজ মই যাওঁ। ক'ত যে? আৰু যাওঁ, মোৰ অলপ কাম আছে ঘৰলৈ যাব লাগিব। চাৰে চাৰিটা বজাৰ লগে লগ এক মিনিট আছে। যাওঁ যাওঁ যাওঁ, বেছি টাইম নাই আৰু যাওঁ। ক'ত যায়? যাওঁ ঘৰলৈ। কিয়ে? এই কাম আছে। আপি ৰখি আছে। না না নাই তোক খালি ধানৰ মাজত গৈ দিছে এইবিলাক কি বা বেলেগ চাইৰে গলি। এইটো এটা গান গাচোন, গান এটা গাৱে। ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ যিহেতু বহুত ৰ'দ দি আছে, একদম গৰম লাগি গৈছে। আৰু এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো দবাই দিব। জয় আই অসম।